বিটিআৰত যিখিনি বিটিআৰ চুক্তি হোৱাৰ আগত অৰ্থাৎ 2003ৰ আগত যিসকল খিলঞ্জীয়া লোক আছে, যিয়ে জাতি ধৰ্ম জৰ্ণ বনগোষ্ঠী নহওক কিয়, ট্ৰাইবেল বেল্ট এণ্ড ব্লকত যিসকলে মাটি পাব যোগ্য তেওঁলোকক মাটি দিয়া উচিত। এই ক্ষেত্ৰত বিটিআৰ কৰ্তৃপক্ষই ব্যৱস্থা হাতত লৈছে, কিন্তু আমি জানো যে ছিক্স চিডিউল গঠন হোৱাৰ পিছত অহা মানুহে ইয়াত মাটিৰ অধিকাৰ নাপায়। ছিক্স চিডিউল গঠন হোৱাৰ আগৰ মানুহে নিশ্চিতভাৱে মাটিৰ অধিকাৰ ইয়াত পোৱা উচিত। চাওক, বেদখল উচ্ছেদ কৰাটো দুই ধৰণৰ কথা। এটা হ'ল কোনে বেদখল কৰিছে চাব লাগিব, যদি সন্দেহযুক্ত নাগৰিক হয় তাত উচ্ছেদ কৰিব লাগে, যদি খিলঞ্জীয়া নাগৰিক হয় তেওঁলোকক আমি ছেটেলমেণ্টৰ ব্যৱস্থা ল'ব লাগে। গতিকে এই শব্দটো এটা শব্দতে উত্তৰ দিব নোৱাৰি, ইয়াত দুটা ভাগ থাকে। প্ৰথম যিকোনো এটা কথা কোৱাৰ আগতে তাত কোন আছে সেই চিন্তাটো কৰি ল'ব লাগিব। 13 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত আমি তিৰংগা পতাকা ঘৰে ঘৰে উত্তোলন কৰিব লাগিব, হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ অধীনত। আৰু তাৰ বাবে প্ৰত্যেকখন ৰেচন কাৰ্ডৰ দোকানত আমি 18 টকা দামত একোখনকৈ তিৰংগা পতাকা উপলব্ধ কৰোৱাম। তাৰ উপৰিও আত্মসহায়ক গ্ৰুপবিলাকেও গভৰ্ণমেণ্ট অফিচ, ব্যৱসায়িক প্ৰতিষ্ঠান আদিত দিবৰ বাবে ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণৰ কাম দ্ৰুতগতিত চলাই গৈছে। 13ৰ পৰা 15 তাৰিখলৈকে আমি চাম যাতে অসমৰ প্ৰতিঘৰ মানুহে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে, কাৰণ এই বছৰটো এটা বিশেষ বছৰ, এইটো হ'ল স্বাধীনতাৰ 75তম বছৰ। চাওক, ৰাষ্ট্ৰপতি নিৰ্বাচনটো ইমানেই গৰিমাময় নিৰ্বাচন, ইয়াৰ ওপৰত আমি কমেণ্ট দিয়াটো উচিত নহয়। আৰু মই ৰাজনৈতিক দলসমূহকো অনুৰোধ কৰিম যে এই নিৰ্বাচনত কোনে কাক ভোট দিলে, কি দিলে, এই বিতৰ্কবিলাক যাতে নকৰে, কাৰণ ৰাষ্ট্ৰপতিৰ আসনখন অত্যন্ত গৰিমাময় আসন, যোনেই নিযোগ্য কিয় সেই আসনখনক আমি সন্মান কৰিব লাগে। কিছুমান এজন ৰাজনৈতিক ব্যক্তি আছে, কেইদিনমান আগতে তেওঁ অনুসূচিত জাতিৰ ওপৰত মন্তব্য কৰিছিলে, কৰি শিৱসাগৰত ক্ষমা খুজিছে, যোৱাকালি আদিবাসী ৰাইজৰ ওপৰত মতামত কৰিছে, তাৰ ওপৰত ক্ষমা খুজিছে। কোৰ্টত যেতিয়া কেছ হয়, মোৰ ওপৰত আগত দিয়া অভিযোগবিলাক কোৰ্টত তেওঁ কয় মই কোৱা নাছিলোঁ বুলি, পেপাৰখনেহে ভুল কৰি লিখিছিল বুলি। গতিকে এনেকুৱা ধৰণৰ চৰিত্ৰসমূহ অসমৰ ৰাইজে জানে। মোৰ কথাটো হ'ল যে মানুহৰ কথাই হৈছে শিলৰ ৰেখা, বাৰে বাৰে উজুতি খাব নালাগে।